হৈ পৰিছে জাগুণ আৰু প্ৰতিবাদ মুখৰ হৈ পৰিছে সমগ্ৰ জাগুণ অঞ্চল উচ্ছেদৰ পাছতেই উত্তপ্ত জাগুণ আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ জাগুণত উত্তপ্ত পৰিস্থিতি উচ্ছেদ চলিছিল আজি দিনৰ ভাগত মাৰ্ঘেৰিটা প্ৰশাসনে জাগুণত চলাইছিল উচ্ছেদ আৰু উচ্ছেদৰ পাছতেই এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আমি জনাইছো আমি ফুল প্লেট যোগে আমি দেখুৱাব বিচাৰিছো আমি সেই দৃশ্যাংশ আমি দেখুৱাম উত্তপ্ত হৈ পৰিছে জাগুণ জাগুণত এতিয়া উত্তাল প্ৰতিবাদ লোক ওলাই আহিছে ৰাজপথলৈ আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ লোক ওলাই আহিছে জাগুণৰ ৰাজপথলৈ উচ্ছেদৰ পাছতেই উত্তপ্ত জাগুণ আজি দিনৰ ভাগত নামফাই টাপু অঞ্চলত মাৰ্ঘেৰিটা প্ৰশাসনে চলাইছিল উচ্ছেদ নামফাই টাপু অঞ্চলত আজি দিনৰ ভাগত মাৰ্ঘেৰিটা প্ৰশাসনে উচ্ছেদ চলাইছিল আৰু উচ্ছেদস্থলীৰ পৰা প্ৰশাসনে গ্ৰেপ্তাৰ কৰিছিল মাৰ্ঘেৰিটা কলেজত অধ্যয়নৰত এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰিছিল বাবুল সোণোৱাল নামৰ ছাত্ৰজনক আৰু তাৰ পাছতেই এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ছাত্ৰজনক বিনা চৰ্তে মুক্তিৰ দাবী ৰাইজৰ পুনৰ কৈছোঁ বাবুল সোণোৱালক মুক্তিৰ দাবী ৰাইজৰ আৰু ছাত্ৰজনৰ মুক্তিৰ দাবীত পথ অৱৰোধ কৰিছে জনতাই আমি জনাইছোঁ এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ জাগুণত উত্তপ্ত পৰিস্থিতি আৰু দিনৰ ভাগত আজি দিনৰ ভাগত মাৰ্ঘেৰিটা প্ৰশাসনে জাগুণত চলাইছিল উচ্ছেদ অভিযান আৰু উচ্ছেদ অভিযানৰ পাছত এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰিছিল গ্ৰেপ্তাৰৰ পাছতে এতিয়া উত্তপ্ত হৈ পৰিছে জাগুণ আৰু লোক ওলাই আহিছে ৰাজপথলৈ আৰু ছাত্ৰজনক বাবুল সোণোৱাল নামৰ মাৰ্ঘেৰিটা কলেজৰ ছাত্ৰজনক মুক্তিৰ দাবীত শ্লোগানেৰে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তুলিছে জাগুণৰ আকাশ বতাহ আমি সেই দৃশ্যাংগ দেখুৱাম উত্তপ্ত হৈ আছে জাগুণ আমি জাগুণৰ সেই দৃশ্যাংগ দেখুৱাম কেনেকৈ প্ৰতিবাদ সাব্যস্ত হৈছে উত্তপ্ত হৈ পৰিছে আমি দৃশ্যাংগ দেখুৱাইছোঁ এয়া উচ্ছেদৰ দৃশ্য এয়া দিনৰ ভাগৰ উচ্ছেদৰ দৃশ্য উচ্ছেদস্থলীৰ দৃশ্য আমি দেখুৱাইছোঁ এয়া দিনত মাৰ্ঘেৰিটা প্ৰশাসনে উচ্ছেদ চলাইছে উচ্ছেদৰ দৃশ্যাংগ আমি দেখুৱাইছোঁ এয়া মাৰ্ঘেৰিটাৰ প্ৰশাসনে চলোৱা উচ্ছেদৰ দৃশ্য জাগুণৰ উচ্ছেদৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ টাইম এইটৰ কেমেৰাত বন্দী হৈছে উচ্ছেদৰ সকলোবোৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ এয়া উচ্ছেদৰ দৃশ্য জাগুণৰ উচ্ছেদৰ এক্সক্লুচিভ দৃশ্য জাগুণৰ উচ্ছেদস্থলীৰ এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ আৰক্ষীক বাধা দিবলৈ চেষ্টা কৰিছে ৰাইজে আৰক্ষীক বাধা দিছে প্ৰশাসনক বাধা দিছে কিন্তু উচ্ছেদ চলিছে দিনৰ ভাগৰ দৃশ্যাংশ মাৰ্ঘেৰিটা প্ৰশাসনৰ উচ্ছেদৰ দৃশ্য শ আৰক্ষী মোতায়েন কৰা হৈছিল অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছিল জাগুণ অঞ্চলত মহিলাক দেখা গৈছে হাতে হাতে লাঠি লৈ এয়া মহিলা আৰু তাৰ পাছত আমি নিশাৰ সন্ধ্যাৰ দৃশ্যাংশ আমি দেখুৱাম সন্ধ্যাৰ ভাগত উত্তপ্ত পৰিস্থিতি উত্তাল হৈ পৰিছে এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰিছিল তাৰ পাছতে সন্ধিয়াৰ দৃশ্যাংশ আমি দেখুৱাইছো সন্ধিয়াৰ দৃশ্যাংশ উত্তপ্ত হৈ পৰিছে বিভিন্ন শ্লোগানেৰে উত্তাল হৈছে জাগুণৰ আকাশ বতাহ যিহেতু বাবুল সোণোৱাল নামৰ এজন ছাত্ৰক উচ্ছেদস্থলীৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল পুনৰ কৈছো বাবুল সোণোৱাল নামৰ মাৰ্ঘেৰিটা কলেজত অধ্যয়নৰত এজন ছাত্ৰক উচ্ছেদস্থলীৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল তাৰ পাছতে এয়া নিশাৰ দৃশ্য নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তাল হৈছে প্ৰতিবাদেৰে আমি দৃশ্যাংশ দেখুৱাইছো এয়া প্ৰতিবাদৰ দৃশ্য আমাৰ ভাইটিক গ্ৰেপ্তাৰ কৰি লৈ গৈছে ভাইটিক মুক্তি দিয়ক বিনা চৰ্তে মুক্তি দিয়ক এনেকুৱা শ্লোগানেৰে এনেকুৱা দাবীৰে উত্তাল হৈ পৰিছে এয়া জাগুণৰ ৰাজপথ লোক ওলাই আহিছে যুৱক পুৰুষ মহিলা ওলাই আহিছে বাবুল সোণোৱালৰ মুক্তিৰ দাবীত আৰু দিনৰ ভাগত দেখা গৈছিল সেই দৃশ্যাংশ দিনৰ ভাগত উচ্ছেদ চলিছিল মাৰ্ঘেৰিটা প্ৰশাসনে উচ্ছেদ চলাইছিল তাৰ পাছতে সন্ধ্যাৰ দৃশ্য সন্ধ্যা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাবুল সোণোৱালক মুক্তিৰ দাবী প্ৰশাসন বিৰোধী শ্লোগান প্ৰশাসন বিৰোধী শ্লোগানেৰে উত্তাল হৈছে ৰাজপথ আমি দেখুৱাইছো প্ৰশাসনৰ বিৰুদ্ধে শ্লোগান আৰু উত্তপ্ত পৰিস্থিতি আমি পুনৰ জনাইছো জাগুণত এইবাৰ উত্তপ্ত পৰিস্থিতি উচ্ছেদ অভিযান উচ্ছেদ অভিযানত গ্ৰেপ্তাৰ কৰিছিল এজন ছাত্ৰক ছাত্ৰজনক গ্ৰেপ্তাৰৰ পাছতেই অধিক উত্তপ্ত হৈ পৰিছে পৰিস্থিতি আৰু তেওঁক বিনা চৰ্তে মুক্তিৰ দাবীত ৰাজপথলৈ ওলাই আহিছে পুৰুষ মহিলা আমি দেখুৱাইছোঁ দৃশ্যাংশ আমি পুনৰ অনুৰোধ জনাইছোঁ দিনৰ ভাগৰ দৃশ্যাংশ দেখুৱাবলৈ আমি অনুৰোধ জনাইছোঁ দিনত কেনেকৈ উচ্ছেদ চলিছিল আমি দৃশ্যাংশ আমি দেখুৱাইছোঁ এয়া দিনৰ দৃশ্যাংশ দিনৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ দিনৰ ভাগত এয়া মাৰ্ঘেৰিটা প্ৰশাসনে চলোৱা উচ্ছেদৰ দৃশ্যাংশ আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লোক এয়া হাতে হাতে লাঠি লৈ বিভিন্ন সামগ্ৰী লৈ পুৰুষ মহিলা আৰক্ষীক বাধা দিবলৈ চেষ্টা কৰা হৈছে
আৰক্ষী বাধা দিবলৈ চেষ্টা কৰিছে কাটৰ সিয়ৰ তাৰ মাজত ৰাইজৰ কাটৰ সিয়ৰ শুনা গৈছে মহিলাৰ কাটৰ সিয়ৰ কাটৰ অনুৰোধ দৌৰা দৌৰি এক পৰিবেশ আমি দেখুৱাইছো নিশ্চাংশ শিশুৰ পৰা বৃদ্ধলৈ সকলোৰে মাজত হাহাকাৰ পৰিস্থিতি আৰু সন্মুখত শ শ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোক আৰক্ষীক বাধা দিবলৈ চেষ্টা কৰা হৈছে কিন্তু উচ্ছেদ চলিবই উচ্ছেদ চলাই গ'ল মাৰ্ঘেৰিটা প্ৰশাসনে আমি দিনৰ ভাগৰ দৃশ্যাংশ আমি দেখুৱাইছো ইয়াত পুনৰবাৰ আমি নিশা সেই প্ৰতিবাদৰ দৃশ্যাংশ দেখুৱাব বিচাৰিছো যে বাবুল নামৰ এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰা হ'ল তাৰ পিছতে এই পৰিৱেশৰ সৃষ্টি হৈছে Good night.